Hello friends, welcome to online maths class by Thiraj Goswami. Onuhilani 7.1 or ekor duta onko mai kori bolle loisho. Je pratham onko tu koise 2, 3, 4, 1 bindu dutar major durotta uliya bolage -5, -7, -1, 3 ei duta bindur major durotta uliya bolage. Tar karone ami kichu kotha janibo lagibo. Je x1 y1 aru x2 y2 এই দুটা বিন্দুর মাজৰ দূৰত্ব কি হ'ব x1 y1 x2 y2 বিন্দু দুটাৰ মাজৰ দূৰত্ব কি হ'ব যে আমি যদি স্থানাঙ্ক তলত এই বিন্দু দুটানে কৈ বহাই দিও x1 y1 x2 y2 এই বিন্দু দুটাৰ মাজৰ দূৰত্ব আমি উলিয়াব পাৰো উলিওৱাৰ কাৰণে যেটো আমাৰ সূত্ৰ দিয়া আছে এই সূত্ৰটো এনেকুৱা ধৰণৰ আমাৰ প্ৰমাণ দিয়া আছে যে root over x2 minus x1 whole square plus y2 minus y1 whole square. এটো যদি আমি a বিন্দু বুলি ধৰো, এটো যদি b বিন্দু বুলি ধৰো, তেতিয়া এইখিনি হ'ব ab. কি পাইছো? যে দুটা বিন্দুৰ মাজৰ দূৰত্ব, যি দুটা বিন্দুৰ স্থানাংক x1 y1 আৰু x2 y2 সেই বিন্দু দুটাৰ মাজৰ দূৰত্ব উলিয়াব লাগিলে আমি x স্থানাংক দুটা বিয়োগ কৰি তাৰ বৰ্গ কৰিম, যোগ y স্থানাংক দুটা বিয়োগ কৰি তাৰ বৰ্গ কৰিম আৰু এই যোগফলটোৰ বৰ্গমূল ললে আমি এই বিন্দু দুটাৰ দূৰত্বটো পাই যাম যদি কেতিয়াবা আমাৰ x1 - x2 হোল স্কোৱাৰ লিখা হয় বা y1 - y2 হোল স্কোৱাৰ লিখা হয় তেতিয়াও আমাৰ ফলাফলত কোনো প্ৰভাৱ নপৰে কাৰণ এইটো আমাৰ স্কোৱাৰ হৈ আছে যে আমি এটা কথা জানো a - b হোল স্কোৱাৰ ইজ ইকুৱেল b - a হোল স্কোৱাৰ যে এইটো সদায় একেই হয় a - b হোল স্কোৱাৰ ইজ ইকুৱেল বি মাইনাস এ হোল স্কোৱাৰ গতিকে আমাৰ মনত ৰাখিবলগীয়া কথাটো হ'ল দুটা বিন্দুৰ স্থানাংক যদি আমাক দিয়া থাকে যে সেই দুটা বিন্দুৰ মাজত দূৰত্ব উলিয়াব লাগিলে আমি কি কৰিম যে এক স্থানাংক দুটাৰ বিয়োগ কৰি বৰ্গ কৰিম যোগ ৱাই স্থানাংক দুটা বিয়োগ কৰি বৰ্গ কৰিম আৰু এই যিটো ৰিজাল্ট পাম সেই ৰিজাল্টটোৰ আমি বৰ্গমূল ল'লে প্ৰদত্ত বিন্দু দুটাৰ আমি মাজৰ দূৰত্বটো পাই যাম এতিয়া এই ধাৰণাটোৰ সহায়ত যদি আমি সমস্যাৰ এটা সমাধান কৰিব লাগে এক নম্বৰ সমস্যাটো সমাধান কৰিবলৈ হ'লে ইয়াত এ বিন্দুটো কি আছে 2, 3 বি বিন্দুটো কি আছে 4, 4, 1 এতিয়া এ বিৰ মাজৰ দূৰত্ব এ বিৰ মাজৰ দূৰত্বক প্ৰতীকেৰে এনেকৈ লিখা হয় এ বি এ বি মানে আমি জানো এ আৰু বি বিন্দু দুটাৰ মাজৰ দূৰত্ব আৰু ইয়াত আমি x1 বুলি ক'লে আমি এইটো কি পাম 2 পাম y1 বুলি ক'লে আমি কি পাম 3 পাম x2 বুলি ক'লে আমি কি পাম 4 y2 বুলি ক'লে আমি কি পাম 1 গতিকে এই সূত্ৰটো যদি আমি ব্যৱহাৰ কৰোঁ তেতিয়াহ'লে এ বিৰ মানটো হ'ব কি আছে x2 - x1 হোল স্কোৱাৰ x2ৰ মান আছে 4 - x1ৰ মান আছে 2 4 - 2 হোল স্কোৱাৰ প্লাছ সূত্ৰমতে প্লাছটো আহিছে y2 - y1 হোল স্কোৱাৰ y2ৰ মান কি আছে 1 y1 3 হোল স্কোৱাৰ তে এইটো আমি কি পাম এতিয়া 4 - 2 হোল স্কোৱাৰ তাৰ মানে কি 4 - 2 2 2 স্কোৱাৰ প্লাছ 1 - 3 1 - 3 - 2 স্কোৱাৰ ইজ ইকুৱেল আমি কি পাম 4 প্লাছ 4 4 প্লাছ 4 মানে আমি কি পাম 2 ইনটু 4 2 টাইমছ অফ 4 তাৰ মানে 4ৰ বৰ্গমূল আমি কি পাম 2 তাৰ মানে 2√2 এইটো একক অৰ্থাৎ এ বি এ আৰু বি বিন্দুৰ মাজৰ দূৰত্ব হ'ব 2√2 একক দুই নম্বৰ সমস্যাটো যদি আমি সমাধান কৰিবলগীয়া হয় ইয়াত যদি আমি পি বিন্দু বুলি ধৰি লওঁ পি বিন্দুৰ স্থানাংক -5, 7 আৰু কিউ বিন্দুৰ স্থানাংক যদি আমি ধৰি লওঁ -1, 3 তেতিয়া পি আৰু কিউ বিন্দুৰ মাজৰ দূৰত্ব মানে কি পি কিউ পি কিউ ইজ ইকুৱেল আমি কি পাম পি কিউ ইজ ইকুৱেল ৰুট অভাৰ ৰুট অভাৰ চিনটো ক'ৰ পৰা আহিছে এই সূত্ৰটোৰ পৰা আহিছে ইয়াত x1ৰ মানটো কি -5 y1 7 x2 -1 y1 3 গতিকে আমাক সূত্ৰমতে কি লাগে x2 - x1 হোল স্কোৱাৰ x2 মানে -1 - x1 x1 - -5 হ'ব
কারণ এইটো মাইনাস সূত্ৰৰ পৰা আহিছে আৰু এক্সনৰ মানটো মাইনাস ফাইভ এইখিনি আমি ছেকেণ্ড ব্ৰেকেট স্কুৱেৰ লিখিম প্লাছ ৱাই টু মাইনাছ ৱাই ওৱান হোল স্কুৱেৰ ৱাই টু ৱাই টুৰ মান আমাৰ কি আছে ৱাই টুৰ মান আছে থ্ৰী মাইনাছ ৱাই ওৱানৰ মান আছে ছেভেন থ্ৰী মাইনাছ ছেভেন হোল স্কুৱেৰ এইখিনি কেলকুলেশ্যন কৰিলে আমি কি পাম যে মাইনাছ ওৱান মাইনাছ মাইনাছ ফাইভ মানে প্লাছ ফাইভ ফাইভ ওৱান মাইনাছ ওৱান প্লাছ ফাইভ হোল স্কুৱেৰ প্লাছ থ্ৰী মাইনাছ ছেভেন মাইনাছ ফ'ৰ হোল স্কুৱেৰ ইজ ইকুৱেল আমি কি পাম ফাইভ মাইনাছ ওৱান হোল স্কুৱেৰ মানে কি ফ'ৰ স্কুৱেৰ প্লাছ মাইনাছ ফ'ৰ স্কুৱেৰ তাৰমানে আমি কি পাম ছিক্সটিন প্লাছ ছিক্সটিন তাৰমানে আমি পাম টু ইনটু ছিক্সটিন টু টাইমছ অফ ছিক্সটিন তাৰমানে ছিক্সটিনৰ স্কুৱেৰ ৰুট ল'লে আমি পাম ফ'ৰ ফ'ৰ ৰুট টু একক অৰ্থাৎ পি কিউ বিন্দু দুটাৰ মাজৰ দূৰত্ব হ'ব ফ'ৰ ৰুট টু একক সাত নম্বৰ অংকটো আমি কৰিবলৈ লৈছোঁ যে সাত নম্বৰ প্ৰশ্নটো আমাক কি বিচাৰিছে টু মাইনাছ ফাইভ মাইনাছ টু নাইন বিন্দু দুটাৰ পৰা সমদূৰত্বত এক্স অক্ষত থকা বিন্দুটোৰ স্থানাংক নিৰ্ণয় কৰিব লাগে যে আমাক দুটা বিন্দু দিয়া আছে আৰু সেই বিন্দু দুটাৰ পৰা এক্স অক্ষত থকা এটা বিন্দু সমান দূৰত্বত আছে বুলি আমাক এটা চৰ্ত দিয়া আছে আৰু সেই চৰ্তটোৰ সহায়ত আমি সমস্যাটো সমাধান কৰিব লাগিব তাৰ কাৰণে আমি জানিব লাগিব কি এক্স অক্ষত থকা যিকোনো বিন্দুৰ স্থানাংকৰ আৰ্হিটো কেনেকুৱা যে যিকোনো এটা বিন্দু যদি আমি এক্স অক্ষত থকা বুলি ধৰি লওঁ এক্স অক্ষত থাকিলে তাৰ ৱাই স্থানাংকটো শূন্য হৈ যায় আমি জানোৱেই এক্স অক্ষৰ সমীকৰণটো হৈছে ৱাই ইকুৱেল জিৰ' অৰ্থাৎ ৱাই ইজ ইকুৱেল জিৰ' মানে এক্স অক্ষত থকা যিকোনো বিন্দুৰ ৱাই স্থানাংকটো জিৰ' হয় আমি ধৰি লৈছোঁ যে এক্স অক্ষত থকা বিন্দুটো পি এক্স জিৰ' আৰু আমাক দিয়া বিন্দু দুটা যদি আমি এ আৰু বি বুলি ধৰি লওঁ টু মাইনাছ ফাইভ বি মাইনাছ টু নাইন যি দুটা বিন্দু আমাক দিয়া আছে সেই বিন্দু দুটা যদি আমি এ আৰু বি বুলি ধৰি লওঁ চৰ্ত অনুসৰি আমাৰ কি হ'ব যে পি এ ইজ ইকুৱেল পি বি ঠিক আছে যদি পি এ ইজ ইকুৱেল পি বি হয় তেতিয়া আমি কি লিখিব পাৰিম দুইফালে বৰ্গ কৰিব পাৰিম পি এ হোল স্কুৱেৰ ইজ ইকুৱেল পি বি হোল স্কুৱেৰ আচ্ছা পি এ আৰু পি বি আমি কেনেকুৱাকৈ পাম ইয়াত মই এইখিনি দেখুৱাইছোঁ যে পি বিন্দুটোৰ স্থানাংক আমি কি পাইছোঁ পি বিন্দুটোৰ স্থানাংক পাইছোঁ আমি পি বিন্দুটো এক্স জিৰ' বুলি লৈছোঁ আৰু এ বিন্দুটো আমি কি পাইছোঁ এ বিন্দুটো লৈছোঁ টু মাইনাছ ফাইভ তে ইয়াতে আমি যদি এটা এইটো এক্স ওৱান ৱাই ওৱান বুলি লওঁ এইটো যদি এক্স টু ৱাই টু বুলি লওঁ তেতিয়া আমাৰ দূৰত্বৰ সূত্ৰ ব্যৱহাৰ কৰিলে আমি কি পাম পি এ এক্স টু মাইনাছ এক্স ওৱান চোৱা এক্স টুৰ মান আছে টু এক্স ওৱানৰ মান আছে এক্স গতিকে টু মাইনাছ এক্স হোল স্কুৱেৰ প্লাছ ৱাই টু মাইনাছ ৱাই ওৱান ৱাই টুৰ মান কি আছে ফাইভ ফাইভ মাইনাছ ৱাই ওৱানৰ মান আছে জিৰ' ফাইভ মাইনাছ জিৰ' হোল স্কুৱেৰ একেদৰে যদি বি বিন্দুটো আমি ইয়াত এনেকৈ চাওঁ বি বিন্দুটো কি আছে বি বিন্দুটো মাইনাছ টু আৰু নাইন পি বিন্দুটো এক্স ওৱান ৱাই ওৱান ঠিকেই আছে এইটো যদি আমি এইবাৰ এক্স টু আৰু এইটো যদি আমি ৱাই টু বুলি লওঁ এক্স টু মাইনাছ এক্স ওৱান হোল স্কুৱেৰ এক্স টুৰ মান আছে মাইনাছ টু মাইনাছ এক্স মাইনাছ টু মাইনাছ এক্স হোল স্কুৱেৰ প্লাছ ৱাই টু মাইনাছ ৱাই ওৱান হোল স্কুৱেৰ নাইন নাইন মাইনাছ জিৰ' হোল স্কুৱেৰ নাইন মাইনাছ জিৰ' হোল স্কুৱেৰ এইখিনি কেলকুলেশ্যন কৰিলে আমি কি পাম চাবা এ মাইনাছ বি ফৰ্মুলা আছে এ মাইনাছ বি হোল স্কুৱেৰ তাৰমানে আমি পাম টু স্কুৱেৰ মানে ফ'ৰ মাইনাছ টুৱাইচ এ বি টু ইনটু এক্স তাৰমানে ফ'ৰ এক্স প্লাছ বি স্কুৱেৰ মানে এক্স স্কুৱেৰ প্লাছ ফাইভ স্কুৱেৰ মানে টুৱেণ্টি ফাইভ ইজ ইকুৱেল এইটো চোৱা মাইনাছ এ মাইনাছ বি হোল স্কুৱেৰ যদি আমি মাইনাছ চিনটো যদি কমন লৈ আহোঁ তেতিয়াহ'লে এইটো কি হ'ব মাইনাছ ওৱান হোল স্কুৱেৰ মানে কি এইটো এ প্লাছ বি হোল স্কুৱেৰ ফৰ্মত আমি লিখিব পাৰোঁ মানে কি মাইনাছ টু মাইনাছ এক্স হোল স্কুৱেৰটো আমি এনেকৈ লিখিব পাৰোঁ টু স্কুৱেৰ মানে ফ'ৰ প্লাছ আমি কি লিখাওঁ টু ইনটু এ ইনটু বি টু ইনটু এক্স মানে ফ'ৰ এক্স প্লাছ এক্স স্কুৱেৰ আৰু নাইন স্কুৱেৰ মানে আমি পাম এইটি ওৱান ইয়াৰ পৰা আমি দেখিছোঁ দুইফালে এক্স স্কুৱেৰ কেঞ্চেল হৈ যাব
এই x টার্মটো যদি আমি এইফালে লৈ আহোঁ আমি কি পাম মাইনাস ফোর এক্স আৰু এইটো ফোর এক্সটো এইফালে আনিলে মাইনাস ফোর এক্স এইফালে আমি কি পাম এইটটি ওয়ান প্লাছ ফোর এইটটি ফাইভ টুৱেণ্টি ফাইভ প্লাছ ফোর টুৱেণ্টি নাইন টুৱেণ্টি নাইন এইফালে আহিলে কি হ'ব প্লাছটো এইফালে আহিলে মাইনাছ হ'ব তাৰমানে আমি কি পালোঁ মাইনাছ এইট এক্স ইজুকেল এইটো আমি পাম ফিফটি ছিক্স এক্স ইজুকেল মাইনাছ ছেভেন কিহৰ মান ছেভেন পালোঁ মাইনাছ ছেভেন এক্সৰ মান গতিকে এক্স অক্ষৰ ওপৰত থকা বিন্দুটো কি হ'ব নিৰ্ণয় বিন্দুটো নিৰ্ণয় বিন্দু হ'ব এক্সৰ মান মাইনাছ ছেভেন পালোঁ আৰু ৱাই স্থানাংক জিৰ' থেংক ইউ ফৰ ৱাচিং এণ্ড ডণ্ট ফৰগেট টু লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব মাই চেনেল